অন্তৰৰ মিলন ভাগিল, চকুৰ মিলনতেই আশাবাদী বিৰোধী শিবিৰ। বিৰোধী ঐক্য ভাঙিলেও আশা এৰা নাই ৰাজ্যসভা দখলৰ। জয় হ'ব ৰিপুণ বৰা, পৃথক পৃথক দাবী কংগ্ৰেছ UIDFৰ। ৰাজ্যসভাৰ দ্বিতীয়খন আসন দখল কৰাৰ স্বাৰ্থত নিত্য নতুন টুইষ্ট আৰম্ভ হৈছে বিৰোধী শিবিৰত। মঙলবাৰে নিশা কংগ্ৰেছ UIDFৰ মিলনত পুনৰ সংঘটিত হৈছিল অথন্তৰ। পৰস্পৰে পৰস্পৰৰ বিৰুদ্ধে আনিছিল বিস্ফোৰক অভিযোগ। যিটো ভণ্ডামী AIUDFয়ে আশ্ৰয় লৈছে, AIUDFতো দুগৰাকীমান ভাল মানুহ আছে, সেই কেইগৰাকী মাজৰ এজনে মোক ফোন কৰি কৈছে যে এতিয়া AIUDFটো AIUDF হৈ থকা নাই, এতিয়া AIUDF হৈছে আগৰ ইণ্ডাষ্ট্ৰিজ আৰ্ম ডেমক্ৰেটিক ঢুকাবাজ ফ্ৰণ্ট, যে একমাত্ৰ আগৰ ব্যৱসায়ক লক্ষ্য ৰাখি AIUDFয়ে সম্পূৰ্ণ ৰাজনৈতিকভাৱে পৰিচালিত হৈছে। চেলেঞ্জ কৰিছো, এনেকা ফালতু কথা নকব, যদি আছে ৰাজুৱাকে আজি এতিয়া ৰিলিজ কৰক, কিয় নকৰে আপোনালোকে? কংগ্ৰেছ আজি অন্তৰ্কন্দলৰ কাৰণে আজি এই অৱস্থাত আহিছে, মিউনিচিপালিটিত এটা ছিটো পোৱা নাই, গোটেই ইণ্ডিয়াতে এক অৱস্থা হৈছে, আৰু অসম কংগ্ৰেছ তিনিভাৱে বিভক্ত। যোৱা ইলেকশ্যনতো আমি এইবিলাক মানুহৰ কাৰণে, ভূপেন বৰাৰ নিচিনা মানুহৰ বেকবাইটিঙৰ কাৰণে গভৰ্ণমেণ্ট হোৱা নাই, এইবিলাক মানুহ এজেণ্ট টাইপ মানুহ, বিজেপিৰ আচল এজেণ্ট হ'ল ভূপেন বৰা। কিন্তু ৰাজনীতিত যেন সকলো সম্ভৱ, দুয়োপক্ষৰ মাজত গালি গালাজৰ অন্ত পৰাই নাই। তাৰ মাজতেই সংবাদ মেল বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ। AICCৰ নেতা কাষত বহুৱাই অখিল গগৈৰ সৈতে কংগ্ৰেছৰ 26গৰাকী বিধায়কক লগত লৈ বিৰোধী দলপতিৰ ঘোষণা, আমি ঐক্যবদ্ধ, সকলো বিৰোধীয়ে ভোট দিব ৰিপুণ বৰাক। 43জন বিৰোধী বিধায়কৰ স্বাক্ষৰ গ্ৰহণ কৰি প্ৰাৰ্থিত্ব লৈছে বৰাই। যোৱাকালি UDFয়েও কৈ দিছে যে ৰিপুণ বৰাক তেওঁলোকে ভোট দিব, আৰু আমি কংগ্ৰেছৰ তেখেত সদস্য হয়, আমি দিমেই। মনোৰঞ্জন তালুকদাৰ ডাঙৰীয়াইও সমৰ্থন জনাইছে বাম দলৰ ফালৰ পৰা, আৰু ৰাইজৰ দলেও সমৰ্থন জনাইছে, সেই গতিকে আমি আমাৰ চকুত একো কোনো অভাৱনীয় অস্বাভাৱিক দৃষ্টিগোচৰ হোৱা নাই। গতিকে 28 আৰু 15 43জন হয়, আৰু সেই গতিকে আমি সেই একেটা কথাকে দোহাৰিবলৈ আপোনালোকৰ সন্মুখত আজি উপস্থিত হ'লোঁ। একেই আহ্বান ৰাইজৰ দলৰ নেতা তথা বিধায়ক অখিল গগৈৰো। সকলো বিৰোধী বিধায়কে একেলগে বিৰোধী প্ৰাৰ্থীক ভোট দিব বুলি আশাবাদী বিধায়ক অখিল গগৈ। চৰকাৰৰ যিকোনো ষড়যন্ত্ৰ উফৰাই পেলাই আমি বিৰোধী পক্ষই এইবাৰ ৰাজ্যসভাৰ নিৰ্বাচনত জিকিব লাগিব। মই সেইকাৰণে ৰাইজৰ দলৰ তৰফৰ পৰা স্পষ্টভাৱে ক'ব খুজিছোঁ যে কাইলৈ আমি বিৰোধীসকলে ঐক্যবদ্ধভাৱে ৰাতিপুৱাৰ পৰাই ভোটদান কৰিম, আৰু আমি এইবাৰৰ নিৰ্বাচনত আমি ৰিপুণ বৰাক জয়যুক্ত কৰিম। ৰাজনৈতিকভাৱে কিংবা আদৰ্শগতভাৱে AIUDFৰ লগত কংগ্ৰেছৰ মত পাৰ্থক্য আছে যদিও ৰাজ্যসভা নিৰ্বাচনৰ যুঁজখনক লৈ নতুন নাম দিছে বিৰোধী প্ৰাৰ্থীৰ ৰিপুণ বৰাই। ৰিপুণ বৰাৰ মতে এই নিৰ্বাচন হ'ব ধৰ্ম নিৰপেক্ষতা বনাম সাম্প্ৰদায়িকতাবাদ, এই যুঁজ হ'ব সংবিধান ৰক্ষাৰ। এই যুঁজত সকলো বিৰোধী বিধায়ক একগোট হ'ব বুলি আশাবাদী প্ৰাৰ্থীৰ ৰিপুণ বৰা। এই নিৰ্বাচনটো সম্পূৰ্ণৰূপে গোটেই ভাৰতবৰ্ষত এটা আদৰ্শগত নিৰ্বাচন, যে গণতন্ত্ৰ বনাম একনায়কত্ববাদ, সাম্প্ৰদায়িকতা বনাম ধৰ্মনিৰপেক্ষতা, আৰু সংবিধান আজি ধ্বংস কৰাৰ কাৰণে যি ষড়যন্ত্ৰ বিজেপি চৰকাৰে কৰিছে, এই গোটেইবিলাকৰ বিৰুদ্ধে আজি আমাৰ 43জন বিৰোধী সদস্য একত্ৰিত হৈছে, আৰু আমি সকলোৱে বিৰোধী দলক ভোট দিব বুলি মোৰ দৃঢ় বিশ্বাস, আৰু আমি জয়ী হ'ম। আনহাতে কংগ্ৰেছৰ সৈতে মুকলি সংঘাত হলেও বিৰোধী প্ৰাৰ্থীক ভোট দিবলৈ সাজু আছে AIUDF। ৰিপুণ বৰাক AIUDFৰ 15গৰাকী বিধায়কে ভোট দিব বুলি প্ৰতিশ্ৰুতি দিলে বিধায়ক আমিনুল ইছলামে। আমি যিহেতু ইয়াত সৰ্বসন্মতিক্ৰমে ঐক্যমতৰ ভিত্তিত AICCৰ লগত আলোচনা কৰি তেওঁৰ প্ৰাৰ্থিত্ব সমৰ্থন কৰিছিলোঁ, আমি চেষ্টা কৰিম ৰিপুণ বৰাক জিকাবলৈ, যাতে সেই কংগ্ৰেছৰ ষড়যন্ত্ৰকাৰী চক্ৰটো যাতে ব্যৰ্থ হয়, আমাৰ ভোট ইনটেক থাকিব। তাৰপিছত কংগ্ৰেছে যদি নিজৰ নাক কাটি যদি সতিনী যাত্ৰা ভংগ যদি কৰে তেনেহ'লে তেতিয়া মুঠতে অন্তৰৰ মিল নহ'লেও এই পৰ্যন্ত ৰিপুণ বৰাৰ প্ৰতি আস্থাভাজন হৈ থকা দেখা গৈছে বিৰোধী পক্ষ। কিন্তু সংবাদ মাধ্যমত প্ৰদৰ্শন কৰা এই আস্থাই ভোটৰ ৰূপ ল'বনে সেয়া স্পষ্ট হ'ব 31 মাৰ্চৰ সন্ধিয়া 6 বজাত। কেমেৰাত অজয়ৰ সহযোগত কনক শইকীয়া, ৰিপৰ্ট দ্য নিউজ প্লাছ।